কাইলৈ মহানগরীৰ সাইকেল ফ্যাক্টরির পৰা লালগনেশলৈকে প্রায় 2 কিলোমিটার দৈর্ঘ্যৰ এটি রোড শো হব। আমি প্রথমে গুৱাহাটীৰ আমাৰ যিসকল দলীয় কার্যকর্তা 50-60 হাজার তেনেকৈ হব বুলি ভাবিছিলোঁ, যদিও আমি দেখিছোঁ প্রত্যেকটো রোড শোত নরেন্দ্র মোদী ডাঙরিয়াই হোক বা সন্মানীয় গৃহমন্ত্রী ডাঙরিয়াই হোক বা আনকি অসমৰ অন্য প্রান্তত বা গুৱাহাটীতে আমাৰ মুখ্যমন্ত্রী মাননীয় ডক্টর হিমন্ত বিশ্ব শর্মাদেৱে হোক, স্বতঃস্ফূর্তভাৱে দলৰ সৈতে সংগতি নথকা, ৰাজনৈতিকৰ সৈতে সংগতি নথকা সৰ্বসাধাৰণ ৰাইজেও ৰোড শ্ব'লৈ ওলাই আহি অংশগ্ৰহণ কৰে। সেই সূত্ৰে আমি ভাবিছিলোঁ যে 1,00,000-30,000 তেনেধৰণৰ জনসমাগম হ'ব। এইটো আমাৰ দৃষ্টিত গুৱাহাটীৰ আজিলৈকে মই দেখা বা আমি দেখা সৰ্ববৃহৎ ৰোড শ্ব' হোৱাৰ প্ৰবল সম্ভাৱনা আছে, কাৰণ 1,00,000+ মানুহ একে ঠাইত সমবেত হৈ ভাৰতীয় জনতা পাৰ্টীক আশীৰ্বাদ দিবলৈ নৰেন্দ্ৰ মোদী দেৱক। Join BSc Nursing NGNM at St. Martha Institute of Nursing, Guwahati under SM Group of Institutions.